ভয়াবহ সংক্রমণৰ মাজতে আহিছে এটা ভাল খবৰ। 10% পৰা 6.99% হ্ৰাস পালে অসমত আক্ৰান্তৰ হাৰ। বিগত 24 ঘণ্টাত 91,481 গৰাকী লোকৰ কোভিড পৰীক্ষা কৰা হৈছিল আৰু ইয়াৰ ভিতৰত কোভিডৰ উপস্থিতি ধৰা পৰে 6,394 গৰাকী দেহত। সেই হিচাপত আক্ৰান্তৰ হাৰ 6.99%। উল্লেখ যে কিছুদিন পূৰ্বে অসমত আক্ৰান্তৰ হাৰ প্ৰায় 10% বৃদ্ধি পাইছিল। শেহতীয়াকৈ ক্ৰমান্বয়ে হ্ৰাস পাব ধৰিছে আক্ৰান্তৰ হাৰ। অৱশ্যে হ্ৰাস পোৱা নাই মৃতকৰ হাৰ। বিগত 24 ঘণ্টাত 92 গৰাকী লোকৰ কোভিডত মৃত্যু হয় ৰাজ্যত। মৃত্যুৰ এই সংখ্যাই ভংগ কৰিলে পূৰ্বৰ সকলো অভিলেখ। ৰাজ্যখনত বিগত 24 ঘণ্টাত কৰোনাই প্ৰাণ কাঢ়িলে সৰ্বাধিক লোকৰ। উল্লেখ্য যে আক্ৰান্তৰ হাৰ ক্ৰমাৎ কিছু হ্ৰাস পাইছে যদিও মৃত্যুৰ হাৰ প্ৰায় একেই অৱস্থাতেই আছে। বিগত 24 ঘণ্টাত কোভিডত মৃত্যু হোৱা হাৰ আছিল 0.68%। ইয়াৰ বিপৰীতে মৃত্যুৰ এই হাৰ দেওবাৰে আছিল 0.66%, শনিবাৰে আছিল 0.65%, শুকুৰবাৰে আছিল 0.64%, বৃহস্পতিবাৰে আছিল 0.63%, আৰু বুধবাৰে আছিল 0.62%। অৰ্থাৎ মৃত্যুৰ হাৰ দৈনিক বৃদ্ধি পাইছে প্ৰায় 0.01%। আনহাতে বিগত 24 ঘণ্টাত আক্ৰান্তৰ হাৰ 6.99% হ্ৰাস পোৱাৰ বিপৰীতে আক্ৰান্তৰ হাৰ দেওবাৰে আছিল 8.51%, শনিবাৰে আছিল 8.26%, শুকুৰবাৰে আছিল 9.26%, বৃহস্পতিবাৰে আছিল 9.18%, আৰু বুধবাৰে আছিল 8.85%। এই হিচাপত আক্ৰান্তৰ হাৰ হ্ৰাস পাইছে প্ৰায় 3%। ৰাজ্যখনত বৰ্তমানলৈ কোভিডত 2,271 গৰাকী লোকৰ মৃত্যু হৈছে। আনহাতে কোভিডজনিত কাৰণত আন ৰোগত এতিয়ালৈকে ৰাজ্যৰ 1,347 গৰাকী লোকে প্ৰাণ হেৰুৱাইছে। কোভিডত মৃত্যু হোৱা 92 গৰাকী লোকৰ ভিতৰত কামৰূপ মহানগৰ জিলাতেই সৰ্বাধিক 26 গৰাকী, কামৰূপ গ্ৰাম্য জিলাত 11 গৰাকী, শোণিতপুৰত 7 গৰাকী, দৰঙত 6 গৰাকী, কাছাৰ, ডিব্ৰুগড় আৰু তিনিচুকীয়াত 5 গৰাকীকৈ আৰু বৰপেটা, নগাঁও, নলবাৰী আৰু শিৱসাগৰত 3 গৰাকীকৈ লোকৰ মৃত্যু হৈছে। আনহাতে আক্ৰান্ত 6,394 গৰাকীৰ ভিতৰত 1,100 গৰাকী কামৰূপ মহানগৰ জিলাৰ, 502 গৰাকী কামৰূপ গ্ৰাম্যৰ, 459 গৰাকী ডিব্ৰুগড়ৰ আৰু 430 গৰাকী নগাঁও জিলাৰ। সেইদৰে বিগত 24 ঘণ্টাত সুস্থ হৈছে 4,737 গৰাকী লোক। বৰ্তমানলৈকে ৰাজ্যত 3,35,023 গৰাকী লোক কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে সুস্থ হৈছে 2,86,463 গৰাকী লোক। বৰ্তমান সময়ত ৰাজ্যখনত সক্ৰিয় হৈ থকা কোভিড ৰোগীৰ সংখ্যা হৈছে 44,942 গৰাকী। ইয়াৰে গৰিষ্ঠ সংখ্যকেই হোম আইচলেচনত আছে। ইফালে এতিয়ালৈকে ৰাজ্যৰ 34.70 লাখ লোকে কোভিড ভেকচিন লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰে 27.29 লাখ লোকে প্ৰথম পালি আৰু 7.41 লাখ লোকে দ্বিতীয় পালি ভেকচিন লাভ কৰিছে। শংকাৰ মাজতো কোভিড আক্ৰান্তৰ সংখ্যা হ্ৰাস পোৱা ঘটনাই স্বাভাৱিকতে ৰাজ্যবাসীৰ মনত কিছু আশাৰ সঞ্চাৰ কৰিছে। গুৱাহাটীৰ পৰা মানিক ৰয়ৰ ৰিপৰ্ট, ইটিভি ভাৰত অসম।